आरक्षी चकुर सम्मुखते डाक्सर रमरमिया बेहा जोरहाट आरक्षी चकुत धूलि दिए एकांश युवक अब्याहत राखि डाक्सर मुकलि बेहा तार मजते जोरहाट जिलार सीनामरार मरिया चुकर सचेतन महिला आबद्ध कर दिले डाक्स सेवनकारी युवक सचेतन महिला आबद्ध कर युवक गतए दिले सीनामरा आरक्षी ইতিমধ্যে ড্রাগস সেৱনকাৰী আৰু বেপাৰ অব্যাহত ৰখা যুৱকৰ বিৰুদ্ধে যোৰহাট আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত দাখিল কৰিছে এজাহাৰ। পুনৰবাৰ জনাইছো, আৰক্ষীৰ চকুৰ সন্মুখতে ড্রাগছৰ ৰমৰমীয়া বেহা। যোৰহাট আৰক্ষীৰ চকুত ধূলি দি একাংশ যুৱকে অব্যাহত ৰাখিছে ড্রাগছৰ বেপাৰ। তার মাজতেই যোৰহাট জেলার সিনামৰাৰ মৰিয়া চুকত সচেতন মহিলাই আবদ্ধ করলে ডাক সেৱনকাৰী যুবক। সচেতন মহিলাই আবদ্ধ করা যুবকক গতাই দিলে সিনামৰা আৰক্ষী। ইতিমধ্যে ডাক সেৱনকাৰী আৰু বেপাৰ অব্যাহত ৰখা যুবকৰ বিৰুদ্ধে যোৰহাট আৰক্ষীৰ এজাহাৰ দাখিল কৰিছে সচেতন জনতাই। কি কৰি আছিলি এখিনিত? বেজি লৈ আছিলি? বেজি লৈ আছিলি? নহয় নহয়, তহঁতি ক'ৰ পৰা, ক'ত ঘৰ, কেলৈ এনেকুৱা কৰি আছিলি আমাৰ জেগাত? হয় তইতো হেৰিত আছিলি, তইতো হেৰি ৰিহেব চেণ্টাৰ পৰা আনিছিলে। ব'ল আমাৰ ঘৰলৈ, ব'ল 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 ব'ল। ইমান ডোখৰ জেগাৰ পৰা আহি তহঁতি হাবিত সোমাই আছহি? জেলৰ পৰা আহিছিলি, জেলৰ পৰা আহিছিলি, জেলৰ পৰা আহিছ? কি ঘৰলৈ যাম? একোৱে নাই। ক'ৰ পৰা আনিছিলি, ক'ৰ পৰা খাইছিলি, ক'ৰ পৰা কিনিছিলিগে? এইফালা ক'ৰ পৰা কিনিছিলি, ক'ৰ পৰা কিনিছিলি সেইটো কথা ক। কৰঙা চৰঙা পৰা আহি তই জীয়াবলৈ এই হাবিত জীয়াইছহি? আহি পোৱা নাহ, আজি পৰা নাহ, ক'ৰ পৰা লৈছিলি ক? আমাৰ ইয়াত তহঁতি যদি ড্ৰাগছ লোৱা নাই, তহঁতি চুৰ কৰিবলৈ সোমাই আছিলি? চুৰ কৰিবলৈ সোমাই আছিলি? কি কাৰণে আহিছিলি, কি কাৰণে আহিছিলি? না চুৰ কৰিবলৈ আহিছিলি, না ড্ৰাগছ খাবলৈ আহিছিলি, কোনটো কৰিবলৈ আহিছিলি? তহঁতি ইয়াত মনে মনে ইয়াত সোমাই আছ হাবিখনত, হা? কি কাৰণে সোমাই আছিলি, কি কাৰণে সোমাই আছিলি সেইটো কথা কৈছিলো? কাণত ধ, এইখিনিত কাণত ধ, কাণত ধ, কাণত ধ, কাণত ধ। কি কাৰণে তহঁতক এনেকৈ কৰিছোঁ গম পাওঁনে? কি কাৰণে কৰিছোঁ? ড্ৰাগছ খোৱাৰ কাৰণে। ক'ৰ পৰা খাইছিলি, ক'ৰ পৰা খাইছিলি, ক'ৰ পৰা খাইছিলি, ক'ৰ পৰা খাইছিলি, ক'ৰ পৰা খাইছিলি ক? নহ'লে মই চুৰি কেছত ফচাই দিম। এতিয়া চুৰ কৰিছিলি কালি আমাৰ দোকানত চুৰ হ'ল, হা? তহঁতি দুটাই চুৰ কৰিলি এই হাবিখনত। তহঁতি এই হাবিখনত কি কাৰণে সোমাই আছিলি, এই হাবিখনত তহঁতি সোমাই আছিলি কি কাৰণে সোমাই আছিলি? তহঁতি দুটা কি কাৰণে সোমাই আছিলি? কাণত ধ, কাণত ধ, হা? কাণত ধ, হা? ক'ৰ পৰা লৈছিলি সেইটো কথা ক? ক'ৰ পৰা লৈছিলি, ক'ৰ পৰা কিনিছিলি, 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 ক'ৰ পৰা কিনিছিলি? ক'ৰ লগৰ? মৰিণীফালৰ, মৰিণীফালৰ, না মৰিয়নী, না হেৰি নগলি কেলে? এফালৰ পৰা আহি হাবিখনত সোমাই আছহি, হা? পকেটত উলিয়া, কি কৰিলি পকেটত উলিয়া, ক'ত পেলাই দিলি, ক'ত পেলাই দিলি? আৰু বাকীবোৰ, বাকীবোৰ ক'ত পেলাই দিলি, ক'ত পেলাই দিলি? নাখাওঁ, ক'ত পেলাই দিলি সেইটো কথা ক? বেজি ক'ত পেলালি, ক'ত পেলালি? তেতিয়াহে এৰি দিম, এইফালে আছে, জানগে ঘৰতে পেলাই দিম। ঘৰত পেলাই পেলাই ইয়াত ৰেষ্ট ল'বলৈ আহিছিল? যানগে, যা বেজি আনগে, ক'ৰ পৰা আনিছিলি, ক'ত পেলালি বেজি আনগে?
জেগাডোখৰ লেঠা কৰি পেলাইছ, জেগাডোখৰ আমাৰ ল'ৰা এইবোৰ খুৱাই খুৱাই তহঁতি আহি আহি আমাৰ ল'ৰা বেয়া কৰিলি। যোৰহাটৰ পৰা জগত নগৰ ৰিপৰ্ট, মাই নিউজ এনি।